আসসালামু আলাইকুম এভরিওয়ান, নমস্কার সকলকে। এটা বিশেষ দিনৰ আৰম্ভণিৰে সৈতে এইফালে মই চাহকাপ খাই লৈছোঁ আৰু হাজবেণ্ডে কিবা কিবি যে গিফ্ট পাই থাকে সেইবোৰে তাৰ অকণমান নমুনা আপোনালোকক দেখুৱাইছোঁ। তাৰে মাজত দুই এটা এয়া অকণমান মই বেগটো লৈ চালোঁ আৰু এইফালে গিফ্ট ৰেডি কৰিছোঁ মই হয় মোৰ ভনীৰ কাৰণে। তাইও এটা স্পেচিয়েল দিন আহি আছে, তো সেইকাৰণে মই ভাবিলোঁ তাইক এযোৰ চুট দিম আৰু এটা দিম মেকআপ বক্স আৰু লগত দুটা এক্সট্ৰাকৈ অৰ্ডাৰ কৰি ল'লোঁ বাৰু। তো এয়া বস্তুকেইটা আপোনালোককো অকণমান দেখাই দিওঁ ভাবিলোঁ। ইবাৰৰ পৰা লৈছিলোঁ যিটো হালাল ব্ৰেণ্ডৰ হয়, সকলোৱে ল'ব পাৰে আৰু লগাই পেলাই নামাজো পঢ়িব পাৰে। তো এইফালে আমি ৰাতিলৈ যাবলৈ ওলালোঁ ঘৰলৈ। আমাৰ ঘৰত আছিলে নানীহঁত, নানী মামী আৰু পোৱালি দুটা, আৰু যিহেতু নেকি আমি প্ৰায় দেৰিকেই যোৱা হয়, 10:30 প্ৰায় বাজিয়ে গৈছিলে ৰাতি। তো সেইকাৰণে আমি এনেকৈ গ'লে ৰাতিটো থাকি দিওঁ আৰু ৰাতিপুৱা ভাত পানী খাই ধুনীয়াকৈ আহোঁ। আৰু এইফালে মুৰ্গী এটাও লৈ যোৱা হৈছিলে, ৰাতি বাছি বনালোঁ আৰু এইফালে আমি আহি ঘূৰি আহিছিলোঁ যেতিয়া লগত নানীহঁতো লগতে গুচি আহিলে। তো নানীয়ে আহি ঘৰখন ইফাল সিফাল চাই আছে, যিহেতু নেকি দুদিনমানৰ পিছত আহিলে ঘৰটো চবৰে বেয়া লাগে। পুনৰ আমি আহি আমাৰ ঘৰ পাই গ'লোঁ আৰু এইফালে হাজবেণ্ডৰ ভিজিটিং কাৰ্ড বনাইছিলে, আগৰবোৰ শেষ হ'ল, নতুনকৈ অৰ্ডাৰ কৰিছিলে। তাৰপাছত এখন চেয়াৰ নতুনকৈ ল'লে, এখন মোৰলৈ বুলি। তো এইখনত মই বহি পেলাই এনজয় কৰিব পাৰিম ধুনীয়াকৈ এতিয়া। আৰু এইফালে মই মোৰ কাৰণে এটা নতুন ড্ৰেছ লৈছিলোঁ, গৰমত পিন্ধিব পৰা আৰামদায়ক এটা কাপোৰ। আৰু যে ভনীৰ স্পেচিয়েল ডে বুলি কৈছোঁ, আমি প্ৰতিটো দিনাই আমাৰ কাৰণে স্পেচিয়েল, কিন্তু আমি যদি তাতে অকণমান ৰহণ লগাই দিওঁ তাতনো কি ভুল।